স্বাগতম জানাইছো আপুনি চাই আছে নির্বাচন এক্সপ্রেস স্টুডিওত মই গীতাশ্রী আর প্রথমটো খবর সমাগত লোকসভা নির্বাচনক লৈ নিউজ 18 নেটওয়ার্কৰ দেখৰ সর্ববৃহৎ অপিনিয়ন পোল দেখৰ 21 খন ৰাজ্যৰ 518 টা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন পোল দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ চাওক আজি সন্ধিয়া 6 বজাৰ পৰা নিউজ 18ৰ মেগা অপিনিয়ন পোল 4 ঘণ্টাৰ এই মেগা অপিনিয়ন পোল দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ চাওক আজি সন্ধিয়া 6 বজাৰ পৰা নিউজ 18ৰ এই মেগা অপিনিয়ন পোল আৰু 518 টা সমষ্টিৰ প্ৰত্যেকটো সমষ্টিলৈ গৈ মতামত লোৱা হৈছে ভোটাৰৰ পোনপটীয়াকৈ ফোন যোগে নহয় মুখামুখি কৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছে মতামত 518 টা সমষ্টিলৈ গৈ 2 লক্ষাধিক ভোটাৰৰ মতামত সংগ্ৰহ কৰা হৈছে ইয়াৰে ভিতৰত হামৰি লোৱা হৈছে অসমৰ 14 টা সমষ্টিও এইবাৰ লোকসভা নিৰ্বাচনত কোনটো দলৰ প্ৰতি আকৃষ্ট ভোটাৰ কাক জয় কৰাবলৈ সিদ্ধান্ত লৈছে ভোটাৰে কিয় জয় কৰাব খুজিছে পছন্দৰ দলটোক ৰাহুল গান্ধীৰ ভাৰত জৰো যাত্ৰাই কিমান শক্তিশালী কংগ্ৰেছক কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক পুনৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিনে দেশবাসীয়ে কোনে দখল কৰিব দিল্লীৰ মস্তত ভোটাৰৰ কোনটো দল অধিক পছন্দৰ নিউজ 18 ত আজি সন্ধিয়া 6 বজাৰ পৰা প্ৰচাৰিত হ'ব দেশৰ সৰ্ববৃহৎ অপিনিয়ন পোল আৰু ভোটাৰৰ পছন্দৰ তথ্য পুংখানুপুংখভাৱে বিশ্লেষণ কৰি দিয়া হ'ব এই মঞ্চ বিশ্লেষণ কৰিব পলিটিকেল পেনেলে আৰু এই মুহূৰ্তত নিউজ ৰুমৰ পৰা হতীৰ্থ প্ৰাঞ্জল হাজৰিকাৰ সৈতে সংযুক্ত হৈছো প্ৰাঞ্জল মেগা অপিনিয়ন পোল আৰু এই গুটেই অপিনিয়ন পোলত দেশবাসীয়ে কি ভাবে আৰু আমাৰ এই অপিনিয়ন পোলত দেশৰ সৰ্ববৃহত অপিনিয়ন পোলত ফোন যোগে নহয় পোনপটীয়াকৈ 2 লাখৰো অধিক ভোটাৰৰ মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে আজি 6 বজাৰ পৰা বিশেষ সম্প্ৰচাৰ নিশ্চয় গীতাশ্ৰী আজি 6 বজাৰ পৰা বিশেষ সম্প্ৰচাৰ এয়া হৈছে বিশ্বৰ সৰ্ববৃহৎ নিৰ্বাচনৰ দেশৰ ভিতৰতে সৰ্ববৃহৎ অপিনিয়ন পোল নিউজ 18 নেটৱৰ্কত আৰু কেতামান মুহূৰ্ত আপুনি আছে বুলি কৈছে আমি ইতিমধ্যে জনাই থৈছোঁ যে 2 লাখৰো অধিক লোকৰ ওপৰত চেম্পল চাইজ হিচাপে তেওঁলোকৰ ওপৰত সমীক্ষা চলোৱা হ'ল পোনপটীয়াকৈ তেওঁলোকক সাক্ষাৎ কৰি মতামতবোৰ গ্ৰহণ কৰা হ'ল 543টা সমষ্টিৰ 90% কভাৰেজ কৰা হৈছে মানে 518টা সমষ্টি আৰু সেই 518টা সমষ্টিৰ জনগণৰ কাষ চাপি প্ৰায় 2 লাখতকৈ অধিক লোকৰ কাষ চাপি তেওঁলোকক সোধা হৈছে কেইবাটাও প্ৰশ্ন আমাৰ যিসকলে ছাৰ্ভে চলাইছিল সমীক্ষা চলাইছিল প্ৰশ্নসমূহ আছিল এনেধৰণৰ যে দেশৰ প্ৰধানমন্ত্ৰী কেনে হোৱা উচিত বা দেশৰ প্ৰধানমন্ত্ৰী কোন হোৱাটো বিচাৰে দিল্লীৰ মস্তদত কোন বহাটো বিচাৰে চৰকাৰী আঁচনিসমূহক লৈ আপোনালোকৰ কি মতামত আছে চৰকাৰী আঁচনিসমূহৰ বাবে বিজেপি লাভান্বিত হ'ব নেকি ৰাহুল গান্ধীৰ ভাৰত জোৰো যাত্ৰাই তেওঁক আগন্তুক লোকসভা নিৰ্বাচনত কিমান সহায় কৰিব কংগ্ৰেছক কিমান সহায় কৰিব বিৰোধী ঐক্য কিমান সহায় কৰিব সেই সকলো প্ৰশ্ন লৈ যোৱা হৈছিল এইসকল ভোটাৰৰ কাষলৈ আৰু তেওঁলোকে যি যি মতামত আগবঢ়াইছে সেই মতামত এক্সক্লুচিভলি আমাৰ এই নিউজ 18ৰ মেগা অপিনিয়ন পোলত কেইটামান মুহূৰ্তৰ পাছতেই আমাৰ দৰ্শকসকলৰ বাবে আমি সম্প্ৰচাৰ কৰিম মাত্ৰ আমি এখন নক্সা দেখুৱাইছোঁ এয়া অৱশ্যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে অসমৰ এখন নক্সা অসমৰ মেপখন দেখুৱাইছোঁ তাত এতিয়া সম্পূৰ্ণ এক বেলেগ ছবি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত দেখা গৈছে তাৰ শেহতীয়া প্ৰতিটো তথ্য এই মেগা অপিনিয়ন পোলত অসমৰ 14টা লোকসভা সমষ্টিৰ ক'ত ক'ত সমীক্ষা চলোৱা হৈছিল সেই গোটেইখিনি কেইটামান মুহূৰ্তৰ পাছতে আমাৰ দৰ্শকসকলে গম পাব মুঠতে প্ৰতিটো পুংখানুপুংখ তথ্য ৰাইজে এটা আভাস পাব পাৰিব যে আগন্তুক দিনত দেশত কেনে এখন চৰকাৰ গঠন হ'বলৈ গৈ আছে বা চৰকাৰৰ ছবিখন কেনেকুৱা হ'ব নিৰ্বাচনৰ পিছৰ ছবিখন কেনেকুৱা হ'ব আমি আভাস দিবলৈ পূৰ্ণ যত্ন কৰিছো কিয়নো মেগা অপিনিয়ন পোল আৰু 2 লাখৰো অধিক লোকৰ পৰা মতামত জানিবলৈ যত্ন কৰা হৈছিল প্ৰাঞ্জল আপুনি কোৱাৰ ধৰণে আৰু আমি দৰ্শকক পুনৰবাৰ কওঁ যে পলিটিকেল এনালিষ্ট আমাৰ সৈতে থাকিব আজিৰ পেনেলিষ্ট হিচাপে তেওঁলোক থাকিব আৰু আজি তেওঁলোকে এই যি ফলাফল এই ফলাফলৰ তেওঁলোকে সুন্দৰ বিশ্লেষণ দাঙি ধৰিব পুংখানুপুংখ বিশ্লেষণ প্ৰাঞ্জল তেওঁলোকে দাঙি ধৰিব আৰু বিশেষকৈ এই যি আমাৰ মেগা শ্ব' এই বিশেষ আমাৰ কভাৰেজ বিশেষ আমাৰ সম্প্ৰচাৰ ইয়াত ৰাইজে কিভাৱে ভোটাৰৰ মনৰ কথা কি ভোটাৰৰ পৰা পোনপটীয়াকৈ আমাৰ প্ৰতিনিধিয়ে পোনপটীয়াকৈ কথা পাতিছে ভোটাৰৰ মনৰ কথা পোনপটীয়াকৈ জানিবলৈ যত্ন কৰিছে নিশ্চয় নিশ্চয় আপুনি সঠিক কথাই কৈছে পোনপটীয়াকৈ মানে সাধাৰণতে বহু সমীক্ষকে কি কৰে বা ছাৰ্ভে যিসকলে চলায় তেওঁলোকে ফোনৰ জৰিয়তে তথ্যবোৰৰ সংগ্ৰহ কৰাৰ প্ৰক্ৰিয়া আমি দেখিবলৈ পাওঁ আদান প্ৰদান কৰে কথা বতৰাৰ কিন্তু আমাৰ যিসকল সমীক্ষক আছে যিসকলে ছাৰ্ভে চলাইছেগৈ পোনপটীয়াকৈ গৈ ভোটাৰৰ কাষত গৈছে তেওঁলোকৰ পৰা পোনপটীয়াকৈ মতামতবোৰ সংগ্ৰহ কৰিছে সেয়েহে এয়া হৈছে সৰ্ববৃহৎ দেশৰ অপিনিয়ন পোল আৰু লগতে আপুনি কৈছে যে পেনেলিষ্ট থাকিব স্বাভাৱিকতে আমাৰ আজি ৰাজনৈতিক বিশ্লেষক বা আন আন একাংশ অতিথি তেওঁলোকতো থাকিবই তেওঁলোকে মতামতবোৰ আগবঢ়াব কিন্তু সম্পূৰ্ণৰূপে যিখিনি তথ্যৰ আধাৰত কথা যিখিনি ডেটাৰ ভিত্তিত কথা সেইখিনি আমি সম্প্ৰচাৰ কৰিম মানে দুটা দিশ ইয়াত থাকিব গীতাশ্ৰী এফালে আমি ডেটাবোৰ প্ৰকাশ কৰিম যিখিনি ডেটা আমি 2 লাখতকৈ অধিক লোকৰ পৰা সংগ্ৰহ কৰিছোঁ তেওঁলোকৰ মতামত কি আৰু তাৰ পাছত যিসকল আমাৰ পেনেলিষ্ট থাকিব ৰাজনৈতিক বিশ্লেষক থাকিব
তেওঁলোকৰ মতামত কি মানে দুটা এংগল থাকিব আৰু দৰ্শকসকলে এই দুটা দিশৰ পৰা সামগ্ৰিক পৰিবেশ পৰিস্থিতিৰ ভাল এটা পৰ্যবেক্ষণ কৰিব পাৰিব বুলি আমি আশা কৰিছো প্ৰাঞ্জল 518 টা সমষ্টিত ভোটাৰৰ মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে বা 518 টা সমষ্টিত ভোটাৰৰ হৈতে পুনপটিয়াকৈ আমাৰ প্ৰতিনিধিয়ে কথা পাতিছে অৰ্থাৎ সমগ্ৰ দেশ সামৰি লোৱা হৈছে আৰু সেইবাবে দেশৰ ভিতৰত আটাইতকৈ ডাঙৰ অপিনিয়ন পোল হয় সেইবাবে দেশৰ সবাতোকৈ বৃহৎ আৰু ডাঙৰ অপিনিয়ন পলিয়া আমি জানো যে ভাৰতবৰ্ষৰ গণতন্ত্ৰ বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰ আৰু এই লোকসভা নিৰ্বাচন হৈছে বিশ্বৰ সৰ্ববৃহৎ লোকসভা নিৰ্বাচন আৰু এই সৰ্ববৃহৎ লোকসভা নিৰ্বাচনৰ কভাৰেজ আমিতো কৰিমেই কিন্তু এই অপিনিয়ন পল মেগা অপিনিয়ন পল য'ত প্ৰতিটো তথ্য 2 লাখতকৈ অধিক লোকৰ পৰা যিখিনি তথ্য আমি আহৰণ কৰিছোঁ সেইখিনি তথ্য আমাৰ দৰ্শকসকলে আজি সৰ্বপ্ৰথম লাভ কৰিব এতিয়াও নিৰ্বাচনলৈ দিন আছে নিৰ্বাচনী অধিসূচনাই জাৰি হোৱা নাই নিৰ্বাচন আয়োগে নিৰ্বাচনৰ তাৰিখে নিৰ্ধাৰণ কৰা নাই মাত্ৰ কংগ্ৰেছ দলৰ বিজেপি দলৰ এনেধৰণে প্ৰাৰ্থীবোৰ ঘোষণা কৰি থকা হৈছে বিজেপিয়ে সৰ্বপ্ৰথমে নিজৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে এতিয়া কংগ্ৰেছ দলেও কৰিছে দ্বিতীয় পৰ্যায়ত কিন্তু এইখিনি সময়তে আমাৰ এই মেগা অপিনিয়ন পল যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে পোনপটীয়াকৈ গৈ আমাৰ যিসকল সমীক্ষক আছে তেওঁলোকে ডেটাবোৰ সংগ্ৰহ কৰিছে তথ্যবোৰ সংগ্ৰহ কৰিছে 2 লাখতকৈ অধিক চেম্পল চাইজ কম কথা নহয় গীতা এটা বৃহৎ চাইছিয়া 2 লাখতকৈ অধিক চেম্পল চাইছে এবাৰ কল্পনা কৰক আমাৰ দৰ্শকসকলে কিমান লাখ লাখ মানুহ মানে 2 লাখতকৈ অধিক চেম্পল চাইজ সংগ্ৰহ কৰাটো আৰু সেইখিনি ৰূপায়ণ কৰাটো বা সেইখিনি প্ৰতিফলিত কৰাটো টিভিৰ স্ক্ৰীণত সবাতোকৈ এটা ডাঙৰ এটা বৃহৎ কাম চাবলৈ গ'লে প্ৰাঞ্জল এখন স্পষ্ট ছবি ৰাইজৰ মনৰ কথালে যি 2 লাখৰো অধিক লোকে তেওঁলোকে মতামত দিছে পোনপটীয়াকৈ তেওঁলোকে কথাখিনি তেওঁলোকে মনত কিভাবে এইসমূহ প্ৰশ্নৰ উত্তৰ তেওঁলোকে কি ধৰণে দিছে গোটেইখিনি ওলাই আহিছে গোটেইখিনি ওলাই আহিছে আৰু দৰ্শকসকলক আমি জ্ঞাতাৰ্থে জনাই থওঁ যে আমাৰ যিসকল সমীক্ষক তেওঁলোকে পোনপটীয়াকৈ প্ৰশ্ন সুধিছে যে দেশৰ প্ৰধানমন্ত্ৰী এবাৰ কোন হোৱাটো বিচাৰে দেশৰ বিৰোধী দলৰ প্ৰতি তেওঁলোকৰ ধাৰণা কি ৰাহুল গান্ধীয়ে যি ভাৰত জোৰ যাত্ৰা বা ভাৰত জোৰ ন্যায় যাত্ৰা কৰিছে সেই ভাৰত জোৰ ন্যায় যাত্ৰাৰ ফলত ৰাহুল গান্ধীৰ কিবা লাভ হ'বনে অথবা বিৰোধী ঐক্যৰ কিবা লাভ হ'বনে বিৰোধী ঐক্যৰ মাজত যে ক'ৰবাত ক'ৰবাত কিবা কিবি বিভিন্ন ধৰণৰ কথা আমি শুনিবলৈ পাই আছোঁ তাক লৈ মতামত কি এই প্ৰতিটো প্ৰশ্ন মানে সেই প্ৰতিটো প্ৰশ্নৰ উত্তৰ আমাৰ 2 লাখতকৈ অধিক জনতাই পোনপটীয়াকৈ আমাৰ সন্মুখত দিছে আৰু সেইখিনি আজি প্ৰতিফলিত হ'ব এতিয়ালৈকে কিন্তু কোনো ধৰণৰ এটা সমীক্ষকে বা কোনো ধৰণৰ এটা গোটে এনেধৰণৰ সমীক্ষা চলোৱা নাই যিটো আমাৰ News18 নেটৱৰ্কত সৰ্ববৃহৎ হিচাপে আজি পৰিগণিত হ'বলৈ গৈ আছে মাত্ৰ কেইটামান ক্ষণৰ পাছতে নিশ্চয়কৈ আৰু 6 বছৰৰ লগে লগে 6 বছৰ পূৰ্বে আচলতে আমি আৰম্ভ কৰিম মেগা অপিনিয়ন পল আৰু আমি দৰ্শকক পুনৰবাৰ জনাম যে কেইবা ঘণ্টা জোৰা আমাৰ এই বিশেষ সম্প্ৰচাৰ চলিব এক্সপৰ্ট পেনেলিষ্ট আমাৰ সৈতে থাকিব আৰু প্ৰাঞ্জল এই ধৰণে আমি দৰ্শকক আহ্বান নিশ্চয়কৈ কৰিম যে তেওঁলোকে এই অনুষ্ঠানত এই অনুষ্ঠান চাওক চাবলৈ আগ্ৰহ কৰিম চাবলৈ অনুৰোধ কৰিম আৰু লগতে চাই তেওঁলোকে এখন আচলতে অনাগত দিনত কি ধৰণৰ ছবি দেখিব সেয়া নিশ্চয়কৈ বুজি পাব বা এখন ছবি আচলতে এই ইয়াৰ জৰিয়তে পোহৰলৈ আহিব বুলি নিশ্চিত ৰূপত ক'ব পাৰি মেগা অপিনিয়ন পল আজি 6 বজাৰ পৰা ধন্যবাদ প্ৰাঞ্জল আমাক এইখিনি আপুনি আপডেট জনালে আৰু এইধৰণে 21খন ৰাজ্যত 518টা সমষ্টি সামৰি এই মেগা অপিনিয়ন পল